Good morning everyone. আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰত আইছো। আমি সকলোৱে ভিডিও বনাই ভাল পাওঁ। যেতিয়া কৰবাত যাওঁ বা যেতিয়া কৰবাত এটা সুন্দৰ প্ৰাকৃতিক দৃশ্য দেখো তেতিয়াতো ক'বই নালাগে। আমি তাক ভিডিও জৰিয়তে বান্ধি ৰাখিব বিচাৰোঁ। কিন্তু এটা কথাটো হৈছে ভিডিও বনাওঁতে আমি বহুতো প্ৰব্লেমৰ মুখামুখি হওঁ। তাৰে এটা হৈছে ভিডিও কপি উঠাটো। এই প্ৰব্লেমটো আঁতৰাবলৈ আমি গিম্বেলৰ ব্যৱহাৰ কৰোঁ। প্ৰফেশ্যনেল যিবিলাক কেমেৰামেন ভিডিঅ'গ্ৰাফাৰবোৰ থাকে তেওঁলোকে গিম্বেলৰ ব্যৱহাৰ কৰে। মই এই ভিডিঅ'টোত ঘৰতে নিজে এডাল চিম্পল গিম্বেল বনাবলৈ চেষ্টা কৰিছোঁ। চাব ভিডিঅ'টো সম্পূৰ্ণকৈ কেনেকুৱা লাগিলে জনাব কমেণ্ট কৰি। এই গিম্বেল পাতত মই বল বিৰিঙৰ ব্যৱহাৰ কৰিব লাগিছিলে, তেতিয়া মই আৰু পাৰফেক্ট সফটনেছ দেখা পালোঁ হয়।